পঢ়ি শুনি একো লাভ নাই ল'ৰা ছোৱালীয়ে যি বিচাৰিছে তাকে কৰিবলৈ দিয়ক মানে কোনোবাই যদি ক্ৰিকেট খেলিব বিচাৰিছে ভলীবল খেলিব বিচাৰিছে ফুটবল খেলিব বিচাৰিছে ভলীবল ফুটবল আৰু ক্ৰিকেটকে খেলিবলৈ দিয়ক বা গানেই গাবলৈ দিয়ক পঢ়া শুনাত ইমান গুৰুত্ব আৰোপ কৰিব নালাগে ল'ৰাজন বা ছোৱালীজন ভৱিষ্যতে এজন সুখী মানুহ হ'ব যোৱাকালি এটা অনুষ্ঠানত এইষাৰ কথা এংকৰজনৰ পৰা শুনিলোঁ আৰু প্ৰায় পাঁচশৰ পৰা হাজাৰ মানুহৰ আগত শিক্ষাৰ কথা কৈছে খুব বেছি দুখ লাগিলে এই এই কথা শুনি গতিকে আপোনালোকৰ আগত ভিডিঅ' এটা প্ৰস্তুত কৰি দিছোঁ যদি কেনেবাকৈ তেখেতে চাই তেওঁ গম পাব যে মই কাৰ কথা কৈ আছো কাৰণ আজিৰ যুগত দেখা যায় যে এই বস্তু এটা আমি সুখী হোৱাৰ যিটো স্কেম হৈছে সুখৰ নামত যিটো স্কেম হৈছে সেই স্কেমৰ চিকাৰ নতুনকৈ উঠি অহা পেৰেণ্টছবিলাক হৈছে মানে অভিভাৱকবিলাক হৈছে তাৰ লগতে ল'ৰা ছোৱালীয়েও এই সুখৰ চিকাৰ হৈছে আজিৰ ভিডিঅ'টোত অকণমান ডীপ কথা কিছুমান পাতিবলৈ চেষ্টা কৰিম সমাজৰ কিছুমান এনেকুৱা ধাৰণা যিবিলাক ধাৰণাৰ আমি চেঞ্জ কৰিব লাগিব নহ'লে কিন্তু দুটা তিনিটা জেনেৰেশ্যন শেষ হৈ যাব নমস্কাৰ মই প্ৰাঞ্জলে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ এই যে আমি সুখৰ কথা এতিয়া কৈছোঁ সুখী মানুহ এজন সৃষ্টি কৰাৰ কথা কৈছোঁ আপোনালোকে জানি আচৰিত হ'ব নাইণ্টি নাইন পাৰ্চেণ্ট চাকৰি কৰা মানুহ সুখী নহয় মেক্সিমাম নাইণ্টি নাইন পাৰ্চেণ্টেই ব্যৱসায় কৰা মানুহো সুখী নহয় বা হাণ্ড্ৰেড পাৰ্চেণ্ট ইনেই থকা মানুহ সুখী নহয় তেতিয়াহ'লে সুখী মানুহ কোনবিলাক আৰু আমি এই ল'ৰা ছোৱালীখিনিক বা আমি এজ এ পেৰেণ্ট হিচাপে সুখটোক এটা স্কেম হিচাপে লৈছোঁ নেকি কোনোবাই আমাক ব্ৰেইনত ভৰাই দিছে নেকি সুখী হ'বলৈ কাম কৰিব লাগিব বাকী পঢ়া শুনা কৰি লাভ নাই এই বস্তুটো আমাৰ মূৰত কোনোবা সোমাই দিছে নেকি আজিৰ ভিডিঅ'টোত কিন্তু আমি সেই বিষয়েহে কথা পাতিম ৰিচেণ্ট এটা অনুষ্ঠানত গৈছিলোঁ তাত এগৰাকী ভণ্টীয়ে ভাষণ এটা দি আছিলে এংকৰ আছিলে তাই কৈ আছিলে তাই প্ৰবেবলি কোনোবা এখন ডাঙৰ ডাঙৰ চাগে ইনষ্টিটিউটত পঢ়ে নাজানো ক'ত পঢ়ে কিন্তু কথাখিনি শুনি খুব মনত ভাল নালাগিলে এনেকুৱা এখিনি মানুহৰ মাজত প্ৰায় পাঁচশ হাজাৰ মানুহৰ আগত যেতিয়া এই কথাকেইটা ক'লে যে মই আপোনালোকক ৰিকুৱেষ্ট কৰিম যে আপোনালোকৰ ল'ৰা ছোৱালীক আপোনালোকে মনে যিটো বিচাৰে সেইটো কৰিবলৈ দিয়ক মানে ল'ৰাই যদি ক্ৰিকেট খেলিব বিচাৰিছে তাক ক্ৰিকেটেই খেলিব দিয়ক পঢ়া শুনাত ইমান বেছি গুৰুত্ব আৰোপ নকৰিলেও হ'ব কাৰণ পঢ়ি শুনো কিমানজন মানুহ আজি কি হৈছে তাৰ লগতে কোনোবাই যদি গীটাৰ বজায় কোনোবাই যদি নাচি ভাল পায় কোনোবাই যদি গান গাই ভাল পায় তেওঁলোকক সেইখিনি কৰিবলৈ দিয়ক ল'ৰাজন বা ছোৱালীজনী সুখী হ'ব মই বেক ষ্টেজত আছিলোঁ মোৰ কথাখিনি শুনাৰ লগে লগে এনেকুৱাকৈ দুখ লাগিছে আজি সেই প্লেটফৰ্মখনৰ পৰা যদি শেষ হোৱাৰ কথা এজন অভিভাৱকেও এই কথাটো যদি এবাৰ হ'লেও মনত ৰাখি যায় গৈ পিনি এপ্লাই কৰে মই চিঞৰ সেই অভিভাৱকজনৰ সেই ল'ৰা বা ছোৱালীজন ধ্বংস হ'বলৈ বেছিদিন সময় নালাগে লগালগ মই মোৰ ওচৰত থকা বন্ধুজনক সুধিছোঁ তাই নিজে কি কৰিছে যে তাই আজি এইখিনি কথা কৈ আছে কোৱাৰ কাৰণে বেয়া পাব নালাগে আপোনালোককো মই কৈছোঁ যে এই সুখৰ ডেফিনেশ্যনটো লৈ কিনে আমাক কোনোবাই ঠগি আছে নেকি আমি ঠগ খাই আছোঁ নেকি আমি আমাৰ যিখিনি নোৱাৰিলেও কৰিব সেইখিনি আমি এই প্ৰশ্নকেইটাৰ এই প্ৰশ্নৰ উত্তৰকেইটাৰ আজোৱাৰত আমি ক'ৰবাত নিজকে কভাৰ কৰিবলৈ চেষ্টা কৰিছোঁ নেকি পঢ়ি শুনি যেতিয়া কাম নহয় কাম নাই বুলি কয় তেতিয়া কিন্তু সঁচাকৈ বেয়া লাগে আমি চাইছোঁ আমি আমাৰ আইডল কোনকেইজনক লৈছোঁ আজি আমি নিজে যদি এবাৰ অন্তৰৰ পৰা চাওঁ আমি আইডল কোনকেইজনক লৈছোঁ আমি দেখিছোঁ কাক আজি দেখিছোঁ কোনোবা চৈধ্য বছৰ বয়সতে খুব ছাকচেছফুলি আই পি এলত ছিক্সৰ পিছত ছিক্স মাৰি আছে পঢ়া শুনা একো নকৰিলে আমি দেখিছোঁ আমি জানো যে শচীন তেণ্ডুলকাৰে বহুত ডাঙৰ বহুত বেছি পঢ়া নাই কিন্তু আমি পাহৰি গৈছোঁ সেনেকুৱা শচীন টেণ্ডুলকাৰ ক্ৰিকেটৰ যিজন ভগৱান এজনেহে সৃষ্টি হ'ল সেই কামত সেই কাম কৰিবলৈ যাওঁতে যে হাজাৰজন শচীন তেণ্ডুলকাৰ হোৱাৰ সপোন লৈ পিনি নিজৰ জীৱনটো ধ্বংস কৰিলে আমি কিন্তু নাজানো আমি শচীন তেণ্ডুলকাৰৰ লগৰে বিনোদ কামলিক নাচালোঁ যে তেওঁ ইমান ভাল ক্ৰিকেট খেলাৰ পিছতো তেওঁ ইয়াৰ পৰা নাইকিয়া হৈ গ'ল আমি কি চাই আছোঁ এজন মানুহ ক'ৰবাত সফল হৈছে বিৰাট কোহলি এজনহে হৈছে কিন্তু সেই বিৰাট কোহলী হ'বলৈ হাজাৰজন লাখজন মানুহ কিন্তু নিজৰ জীৱনটো ধ্বংস কৰি দিলে ক্ৰিকেট খেলি খেলি আজি আপোনালোকে আমি দেখিছোঁ যে এনেকুৱা মানুহক মানুহে আইডলাইজ কৰিছে যিকেইজন মানুহে বেকটো একো নাই মানে পঢ়া শুনাৰ ক্ষেত্ৰত একো নথকা মানুহকেইজন ডেফিনেটলি কালচাৰেলি কোনোবা ভাল হ'ব পাৰে কোনোবা বহুত বেছি বেলেগ কিবা টকা পইচা থাকিব পাৰে কিন্তু সেইজন আমাৰ আইডল হ'ব পাৰে জানো আমি চাব লাগিব যে আমাৰ মাজত কিমান নলেজ আছে আমি কিমান জ্ঞান আহৰণ কৰিছোঁ কিতাপৰ মূল্য আমি কি দিছোঁ আমি কি শিকিছোঁ সেই বস্তুখিনি নাচাই আজিকালি সুখৰ নামত আমি এটা স্কেম চলাব গৈছোঁ যিটো স্কেমত আজি দেখা যায় যে বহুতো ভিডিঅ'টো দেখিছোঁ দুই বছৰীয়া ল'ৰাজনে কোনটো লাইনত যাব বা ক্লাছ টুৰ ল'ৰা এজনে কোনটো লাইনত যাব দুটামান প্ৰশ্ন সুধি পিনি তাৰ উত্তৰতে কৈ দিব পাৰে যে ল'ৰাজন কি হ'ব তাৰপিছত তেওঁক সেইটো মতেৰে দিব পাৰিব আজি কি গেৰেণ্টি আছে যে মোৰ ল'ৰাটোৱেই মই ভাবি থকা জেগাতে গৈ পিনি পাবগৈ সি আজি মেথছত ভাল হ'ল বুলিয়েই সি কি মেথছত কিবা বেলেগ কিবা কাম কৰিব পৰিব নেকি নহয় ফিউচাৰটো সদায় আনপ্ৰিডিক্টেবল হয় তাৰ কাৰণে আমি প্ৰিপেয়াৰ্ড হৈ থাকিব লাগিব আমি বেক আপ প্লেন কিছুমান ৰাখিব লাগিব সুখী হোৱাৰ মানেই এইটো নহয় যে আপুনি চাকৰি এটা নকৰি বা আপুনি ব্যৱসায় এটা নকৰি আপুনি নিজৰ মতে কাম কৰি গৈছে আমি কেইজন মানুহ এনেকুৱা দেখিছোঁ যিকেইজন মানুহ আজি সফল ব্যক্তি হৈছে যিকেইজনে এনেকৈ ব্লাইণ্ডলি কিছুমান বস্তু কৰিলে আমি দেখিছোঁ সমাজত সেইকেইজন মানুহ যিকেইজন মানুহৰ আপুনি যদি প্ৰবেবিলিটি চাবলৈ যায় ৰেচিঅ' চাবলৈ যায় পইণ্ট জিৰ' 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 ওৱান পাৰ্চেণ্ট মানুহো তেনেকৈ ছাক্সেছ হ'ব পৰা নাই কিন্তু আমাৰ মানুহ এতিয়া কিহত গৈছে সুখৰ পিছত গৈছে সুখ বিচাৰি গৈছে সুখ ল'ব পৰা বহু বেছি উপায় আছে আজি যে নাইণ্টি নাইন পাৰ্চেণ্ট মানুহ চাকৰি কৰি সুখী নহয় কিয় তেওঁলোকে কেৱল চাকৰিটোলৈ গৈছে আৰু আহিছে তাৰ বাদে বাকী যে কিবা মানুহৰ ডেভলপ হ'ব পাৰে বাকী যে পৃথিৱীখনত বহুত বেছি বস্তু আছে কৰিব পৰা চাকৰিটো কৰি থকাৰ লগতে সেই বস্তুখিনি চাবলৈ শিকা নাই সেই ব্যৱসায়ীজনেও সেই চিধা চিধি ব্যৱসায়টোৰ লগতে জড়িত হৈ অকল ব্যৱসায়টো কৰিছে অহা যোৱা কৰিছে ব্যৱসায়টো কৰি চলিবলৈ বিচাৰিছে কিন্তু সেই ব্যৱসায়ৰ লগত নিজৰ হবি কিছুমান থাকিব পাৰে নিজে কাম কৰি ভাল পোৱা কাম কিছুমান থাকিব পাৰে সেই কামখিনি কিন্তু বাদ দিছে গতিকে মানুহজন সুখী হ'ব কেনেকৈ আপোনাৰ ওচৰত যদি আজি আপোনাৰ বেকআপ নাই মানে আপুনি যদি টকা উপাৰ্জন কৰিব পৰা নাই কিবা এটা আপুনি সুখী হ'ব কেনেকৈ পাৰিব মই বহুত টকা পইচা উপাৰ্জনৰ কথা কোৱা নাই এজন আৰ্টিষ্ট এজন ছিংগাৰ বা যিকোনো এজন মানুহে তেওঁ সুখী হ'বলৈ যদি তেওঁ অকল গানকে গাই থাকে তেওঁ যদি তাৰ পৰা একো মাননিও নলয় বা তেখেতে একো উপাৰ্জনো নকৰে সেই গানৰ পৰা তেওঁ কেনেকৈ সুখী হৈ থাকিব পাৰিব কেৱল গানকেইটা খাই গানকেইটাইতো তেখেতে পেটটো নুফুৰাই বা এজন বেলেগ আৰ্টিষ্ট এজনে আৰ্ট কৰা মানুহ এজনে তেওঁ আৰ্টটো সুখী এটা কাম কৰিছে আৰ্টটো বনাইছে আৰ্টটো চেল কৰিছে তেতিয়াহে তেখেতৰ পেটটো চলিব কেৱল সুখী মানে মই য'তে ত'তে গৈ আৰ্ট কৰি থাকিম মই কেনেকৈ চলিব পাৰিম ক্ৰিকেটাৰ এজনে যদি তেখেতে এক্সপজাৰ নাপায় তেখেতক যদি ভাল খেলিলেই নহ'ব তেখেতে তেনেকৈ ডায়িতটোতো মেইনটেইন কৰিব লাগিব সেই ডাইটটো মেইনটেইন কৰিবলৈ তেখেতকতো পইচা লাগিব নলেজ লাগিব গতিকে সেই বস্তুখিনিও আমি চাব লাগিব যে সুখী হোৱাৰ লগতে কিন্তু সুখী হ'বলৈ টকাৰো প্ৰয়োজন হ'ব বা আপোনাৰ নলেজো প্ৰয়োজন হ'ব টকাতকৈ বেছি ডাঙৰ কথা নলেজটো আজি আমি কে বি চিত দেখিছোঁ বহুত মানুহে কোটি কোটি টকা পাইছে কিন্তু সেই টকা মেনেজ কৰিব নজনাৰ বাবে সেই মানুহকেইজন কিন্তু আজি কেইদিনমানৰ পিছতে আকৌ একে ৰূপলৈ আহিছে আকৌ সেই বাটৰ মানুহজনে হৈছে এই বস্তুটো বহুত বেয়া লাগে যে মানুহে যেতিয়া কয় পঢ়া শুনাৰ কোনো মূল্য নাই পঢ়ি শুনি কি লাভ হ'ব পঢ়ি শুনি কি লাভ হ'ব আজি যদি আপুনি চাই দেখা পাব যে আপোনালোকে যদি ডাঙৰ কোম্পানী এটাৰ মালিকো হ'ল সেই কোম্পানীটো চলাবলৈ কিন্তু আপোনাক পঢ়া শুনা মানুহকেইজনে লাগিব আৰু পঢ়া শুনা মানুহকেইজনে যদি আপোনাক ডিচিজন নিদিয়ে সেই কোম্পানীটো কিন্তু দুদিনমানৰ পিছতেই বন্ধ কৰিবলগীয়া হ'ব যিমানেই যেনেকৈ কোম্পানীটো আৰম্ভ কৰক বা নকৰক এয়াই কিছুমান কথা বেয়া লাগে যেতিয়া এনেকুৱা ধৰণৰ কথাবিলাক সমাজত ডাইৰেক্টলি অ'পেনলি কিছুমান মানুহে কয় যে পঢ়ি শুনি লাভ নাই মানুহক আমি পঢ়ি পঢ়াবলৈ উৎসাহ দিব লাগে নে পঢ়ি শুনি একো নকৰোঁ বা নিজৰ সেইটোৱে ফ'ল' কৰি থাকিবলৈ উৎসাহ দিব লাগে অকণমান ভাবি চা চাবলৈ হ'ল লগতে আপোনালোকৰ কথাটো হয়নে নহয় অকণমান ভাবি চাব পঢ়া শুনাৰ গুৰুত্বটো কিমান আছে আজিৰ যুগত সেয়া নাজানো কিন্তু পঢ়ি শুনি কৰা মানুহজনেহে কিন্তু ভাল কাম কৰি আছে আপোনালোকে চাব টকা উপাৰ্জন কৰাই সকলো কথা নহয় কিন্তু জ্ঞান নলেজ থকাটোহে ডাঙৰ কথা ধন্যবাদ ভিডিঅ'টোত বহুতখিনি কথা মনৰ কথা আছিলে খুব আছিলে এইখিনি আপুনি আপোনালোকক জনাবলৈ বিচাৰিলোঁ যাতে এনেকুৱা ধৰণৰ কোনোবাই যদি ভিডিঅ'টো চাইছে তেনেকুৱা মানুহে যদি চাইছে তেওঁলোকে যাতে এইষাৰ কথা নকয় যে পঢ়ি শুনি লাভ নাই কাৰণ আমিও চাব লাগিব পঢ়ি শুনি কি হৈ যায় নপঢ়ে মানুহৰ সহজতে টকা আহিব পাৰে কিন্তু তাৰপিছত কি অৱস্থা হৈছে অকণমান চিন্তা কৰি চাব ধন্যবাদ থেংক ইউ